आकाशवाणी। बातरी पढ़िछো জিন্তি ৰাণী ডেকাই। এতিয়া প্ৰধান বাতৰিসমূহ হৈছে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিশ্বসংখ্যক আছিয়ান ভাৰত শীৰ্ষ সন্মিলন আৰু অষ্টাদশ পূব এছিয়া শীৰ্ষ সন্মিলনত অংশগ্ৰহণ কৰাৰ বাবে কাইলৈ দুদিনীয়া কাৰ্যসূচীৰে ইণ্ডোনেছিয়ালৈ ৰাওনা হ'ব। অসমত ক্ৰমবৰ্ধমান তাপমাত্ৰাৰ লগতে অতি বেছি আৰ্দ্ৰতাই ৰাজ্যজুৰি অস্বস্তিকৰ পৰিৱেশৰ সৃষ্টি কৰিছে। ৰাজ্যখনৰ গুৱাহাটীকে ধৰি বিভিন্ন নগৰ মহানগৰৰ তাপমাত্ৰাই 39.4 ডিগ্ৰী চেলছিয়াছ অতিক্ৰম কৰিছে। আজি শিক্ষক দিৱস। শিক্ষক দিৱস উপলক্ষে ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে আজি দেশৰ 75গৰাকী কৃতি শিক্ষকক চলিত বৰ্ষৰ ৰাষ্ট্ৰীয় শিক্ষক বঁটাৰে সন্মানিত কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অশেষ ত্যাগ আৰু মহান প্ৰভাৱেৰে দেশৰ ভৱিষ্যত নিৰ্মাণৰ লগতে দেশৰ সপোনক প্ৰেৰণা যোগাই অহা শিক্ষকসকলক শিক্ষক দিৱসৰ পবিত্ৰ দিনত প্ৰণাম জনাইছে। আৰু এছিয়া কাপ ক্ৰিকেট প্ৰতিযোগিতাত নেপালক পৰাস্ত কৰি ভাৰত ছুপাৰ ফ'ৰত প্ৰৱেশ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিশ্বসংখ্যক আছিয়ান ভাৰত শীৰ্ষ সন্মিলন আৰু অষ্টাদশ পূব এছিয়া শীৰ্ষ সন্মিলনত অংশগ্ৰহণ কৰাৰ বাবে কাইলৈ দুদিনীয়া কাৰ্যসূচীৰে ইণ্ডোনেছিয়ালৈ ৰাওনা হ'ব। আছিয়ান ভাৰত শীৰ্ষ সন্মিলনত আছিয়ান দেশসমূহৰ সৈতে ভাৰতৰ সম্পৰ্কৰ পুনৰীক্ষণ কৰাৰ লগতে ভৱিষ্যত সহযোগিতাৰ নতুন দিশ সন্দৰ্ভত আলোচনা কৰা হ'ব। আনহাতে পূব এছিয়া শীৰ্ষ সন্মিলনে আছিয়ান দেশসমূহৰ নেতৃবৰ্গৰ বাবে সুযোগৰ সৃষ্টি কৰিব আৰু ভাৰতকে ধৰি ইয়াৰ 8খন আলোচনাৰ অংশীদাৰ দেশে বিভিন্ন আঞ্চলিক আৰু গোলকীয় বিষয়সমূহত মত বিনিময় কৰিব। অসমত ক্ৰমবৰ্ধমান তাপমাত্ৰাৰ লগতে অতি বেছি আৰ্দ্ৰতাই ৰাজ্যজুৰি অস্বস্তিকৰ পৰিৱেশৰ সৃষ্টি কৰিছে। চলিত বছৰত ৰাজ্যখনত প্ৰবল তাপ প্ৰবাহৰ দৰে পৰিস্থিতিয়ে এপ্ৰিলৰ পৰাই তাপমাত্ৰা বৃদ্ধি কৰা পৰিলক্ষিত হৈছে। ৰাজ্যখনৰ গুৱাহাটী, শিলচৰ আৰু অন্যান্য নগৰ মহানগৰসমূহত যিকোনো বছৰৰ ছেপ্টেম্বৰত এই পৰ্যন্ত সৰ্বোচ্চ তাপমাত্ৰা ৰেকৰ্ড হৈছে আৰু এই তাপমাত্ৰাই 39.4 ডিগ্ৰী চেলছিয়াছ অতিক্ৰম কৰিছে। আঞ্চলিক বতৰ বিজ্ঞান বিভাগে জনোৱা অনুসৰি গুৱাহাটীত স্বাভাৱিকতকৈ 6.4 ডিগ্ৰী চেলছিয়াছ অধিক উষ্ণতা ৰেকৰ্ড হৈছে। সেই অনুসৰি গুৱাহাটীৰ তাপমাত্ৰা 38.2 ডিগ্ৰী চেলছিয়াছ হৈছেগৈ, কিন্তু মহানগৰখনত 51 ডিগ্ৰী চেলছিয়াছৰ দৰে পৰিস্থিতিৰ উদ্ভৱ হৈছে। আনহাতে শিলচৰৰ তাপমাত্ৰা 39.4 ডিগ্ৰী চেলছিয়াছ হৈছে আৰু এয়া স্বাভাৱিকতকৈ 7.4 ডিগ্ৰী চেলছিয়াছ অধিক। চলিত বছৰত উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্যতে স্বাভাৱিকতকৈ কম বৰষুণ হৈছে। 1 জুনৰ পৰা আগষ্ট পৰ্যন্ত অসমত স্বাভাৱিকতকৈ 13% কম বৰষুণ হৈছে। একাংশ সচেতন লোকে মত প্ৰকাশ কৰিছে যে বন ধ্বংস আৰু গোলকীয় উষ্ণতাৰ দৰে কাৰণৰ বাবে ছেপ্টেম্বৰতো তাপমাত্ৰাই অভিলেখ গঢ়িছে। বতৰ বিজ্ঞান বিভাগৰ সূত্ৰই জনোৱাৰ অনুসৰি অহা 4-5 দিনলৈকে তাপমাত্ৰা একে থাকিব। মহান শিক্ষাবিদ আৰু দেশৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডঃ সৰ্বপল্লী ৰাধাকৃষ্ণৰ জন্মদিনটো প্ৰতিবছৰে শিক্ষক দিৱস হিচাপে পালন কৰি অহা হৈছে। শিক্ষক দিৱসৰ পবিত্ৰ ক্ষণত দেশবাসীয়ে জ্ঞানৰ পোহৰ বিলাই দেশ আৰু সমাজ গঢ়াত অনন্য অৱদান যোগাই অহা শিক্ষকসকলৰ প্ৰতি কৃতজ্ঞতা জনায়। শিক্ষক দিৱস উপলক্ষে আজি দেশজুৰি চৰকাৰী বেচৰকাৰী পৰ্যায়ত বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। শিক্ষানুষ্ঠানসমূহত ছাত্ৰ ছাত্ৰীসকলে শিক্ষক দিৱসত মহান শিক্ষাৰে তেওঁলোকক সমৃদ্ধ কৰা শিক্ষাগুৰুসকলক কৃতজ্ঞতা জনোৱাৰ লগতে শুভেচ্ছা জনোৱাও পৰিলক্ষিত হৈছে। শিক্ষক দিৱস উপলক্ষে ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে আজি দেশৰ 75গৰাকী কৃতি শিক্ষকক চলিত বৰ্ষৰ ৰাষ্ট্ৰীয় শিক্ষক বঁটাৰে সন্মানিত কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অশেষ ত্যাগ আৰু মহান প্ৰভাৱেৰে দেশৰ ভৱিষ্যত নিৰ্মাণৰ লগতে দেশৰ সপোনক প্ৰেৰণা যোগাই অহা শিক্ষকসকলক শিক্ষক দিৱসৰ পবিত্ৰ দিনত প্ৰণাম জনাইছে। শ্ৰীমোদীয়ে লগতে মহান শিক্ষাবিদ তথা প্ৰাক্তন ৰাষ্ট্ৰপতি ডঃ সৰ্বপল্লী ৰাধাকৃষ্ণনক তেওঁৰ জন্মদিৱসত শ্ৰদ্ধাঞ্জলি জনায়। সামাজিক মাধ্যমত প্ৰধানমন্ত্ৰীয়ে নতুন দিল্লীৰ তেওঁৰ বাসভৱনত কালি একাংশ শিক্ষকৰ সৈতে কৰা ভাৱ বিনিময়ত আলোকপাত কৰি এটা পোষ্ট দিয়ে। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটীৰ পৰা। উত্তৰাখণ্ডৰ বাঘেশ্বৰ বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ ভোটগ্ৰহণ পুৱা 7 বজাৰ পৰা চলি আছে। সমষ্টিটোৰ 172টা ভোট কেন্দ্ৰত মুঠ 1,18,266 গৰাকী ভোটদাতাই ভোটাধিকাৰ সাব্যস্ত কৰিব।
সমষ্টিটোৰ 15টা ভোটগ্ৰহণ কেন্দ্ৰক স্পৰ্শকাতৰ হিচাপে চিহ্নিত কৰা হৈছে। ৰাজ্যৰ মুখ্য নিৰ্বাচনী বিষয়া ডক্টৰ ভি চানমুগামে কৈছে যে উপ নিৰ্বাচনত বিজেপি, কংগ্ৰেছ, সমাজবাদী পাৰ্টী, উত্তৰাখণ্ড ক্ৰান্তি দল আৰু উত্তৰাখণ্ড পৰিৱৰ্তন পাৰ্টীৰ 5গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে। ভোটগ্ৰহণ বিয়লি 5 বজালৈকে চলিব। ভোটগ্ৰহণ শান্তিপূৰ্ণভাৱে অনুষ্ঠিত কৰিবলৈ 1446গৰাকী নিৰাপত্তা কৰ্মী নিয়োগ কৰা হৈছে। কেৰালাৰ পুথুপল্লী বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনত আজি পুৱা 10 বজা পৰ্যন্ত 20.34% ভোটদান সম্পন্ন হৈছে। পুৱা 7 বজাত আৰম্ভ হোৱা ভোটগ্ৰহণ সন্ধিয়া 6 বজালৈকে চলিব। সমষ্টিটোৰ উপ নিৰ্বাচনত 7গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হৈছে। ইউ ডি এফৰ প্ৰাৰ্থী অম্মন চেণ্ডি, এল ডি এফৰ প্ৰাৰ্থী জেকচি থমাছ আৰু এন ডি এৰ প্ৰাৰ্থী লিজিন লালৰ মাজতে মূল প্ৰতিদ্বন্দ্বিতা সীমাবদ্ধ থাকিব। প্ৰাক্তন মুখ্যমন্ত্ৰী অম্মেন চেণ্ডি এই সমষ্টিৰ পৰা অভিলেখ সংখ্যক 53 বছৰ বিধানসভালৈ নিৰ্বাচন হৈছে। উপ নিৰ্বাচনৰ ভোটগণনা 8 ছেপ্টেম্বৰত কৰা হ'ব। কেন্দ্ৰীয় শক্তিমন্ত্ৰী আৰ কে সিঙে আজি কয় যে ভাৰত সেউজ হাইড্ৰজেনৰ ক্ষেত্ৰত বিশ্বনেতা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। গ্ৰীণ হাইড্ৰজেন পাইলটছ ইন ইণ্ডিয়া শীৰ্ষক সন্মিলনত ভাষণ দি মন্ত্ৰীগৰাকীয়ে কয় যে ভাৰতে অনাগত দিনবোৰত সেউজ হাইড্ৰজেনৰ বৃহৎ পৰিস্থিতিতন্ত্ৰ গঢ়ি তুলিবলৈ সক্ষম হ'ব। এছিয়া কাপ ক্ৰিকেট প্ৰতিযোগিতাত ভাৰত ছুপাৰ ফৰত প্ৰৱেশ কৰিছে। পাল্লেকালি আন্তৰ্জাতিক ষ্টেডিয়ামত অনুষ্ঠিত এখন বৰ্ষাবিঘ্নিত খেলত ভাৰতে কালি নেপালক 10 উইকেটত পৰাস্ত কৰি ছুপাৰ ফৰত প্ৰৱেশ কৰে। ভাৰতীয় দলটোৱে 17টা বল বাকী থকা অৱস্থাতে 145 ৰাণৰ লক্ষ্য অতিক্ৰম কৰে। টছত জিকি ভাৰতৰ অধিনায়ক ৰোহিত শৰ্মাই প্ৰথমে বলিং কৰাৰ সিদ্ধান্ত লয়। নেপালে প্ৰথমে বেট ধৰি প্ৰথম 10 অভাৰৰ ভিতৰতে 65 ৰাণ কৰে। প্ৰথম 5 অভাৰত ভাৰতীয় খেলুৱৈসকলক কমেও 3টা কেছ ধৰাত অসমৰ্থ হয়। অৱশেষত নেপালৰ দলটোৱে আটাইকেইটা উইকেট হেৰুৱাই 230 ৰাণ কৰিবলৈ সমৰ্থ হয়। নেপালৰ হৈ আশিষ শেখে সৰ্বাধিক 58 ৰাণ কৰে। দলৰ হৈ কুশল ভৈটেল আৰু সোমপাল কামিয়েও উল্লেখযোগ্য বৰঙণি আগবঢ়ায়। ভাৰতীয় বলাৰ ৰবীন্দ্ৰ জাদেজা আৰু মহম্মদ ছিৰাজে 3টাকৈ উইকেট দখল কৰে। ইয়াৰ প্ৰত্যুত্তৰত ভাৰতৰ অপেনিং জুটি শুভমন গিল আৰু ৰোহিত শৰ্মাই ভাল আৰম্ভণি কৰি 2 অভাৰ 1 বলত 17 ৰাণ কৰে। ইয়াৰ পাছতে বৰষুণহাত খেলখন 23 অভাৰলৈ হ্ৰাস কৰি 145 ৰাণৰ লক্ষ্য বান্ধি দিয়া হয়। ৰোহিত শৰ্মা আৰু শুভমন গিলে 20 অভাৰ 1 বল খেলি ভাৰতৰ স্কৰ 147 ৰাণ হোৱাত সহায় কৰে। ৰোহিত শৰ্মা সৰ্বাধিক 74 আৰু শুভমন গিলে 67 ৰাণ কৰি অপৰাজেয় হৈ থাকে। ইপিনে কলম্বোৰ আৰ পেমাডেছা ষ্টেডিয়ামত 10 ছেপ্টেম্বৰত ছুপাৰ ফৰৰ এখন খেলত ভাৰত পাকিস্তানৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। ইউএছ অপেন টেনিছ প্ৰতিযোগিতাত জাৰ্মানীৰ আলেকজেণ্ডাৰ জেভেৰেভ আৰু ৰাছিয়াৰ ডানিল মেডভেডেভ পুৰুষৰ ছিংগলছৰ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে। জেভেৰেভে ইটালীৰ জানিক চিনাৰক 6-4, 3-6, 6-2, 4-6, 6-3 ছেটত পৰাস্ত কৰে। ইয়াৰ বাবে প্ৰাক্তন চেম্পিয়ন ডানিল মেডভেডেভে ত্ৰয়োদশ বাছনিৰ অষ্ট্ৰেলিয়াৰ এলেক্স ডি মিনৰক 2-6, 6-4, 6-1, 6-2 ছেটত পৰাস্ত কৰে। তৃতীয় বাছনিৰ মেডভেডেভ কোৱাৰ্টাৰ ফাইনেলত নিজ দেশৰে আন্দ্ৰে ৰাবলেভৰ মুখামুখি হ'ব। ইপিনে দ্বিতীয় বাছনিৰ নভাক জকোভিচে কোৱাৰ্টাৰ ফাইনেলত আমেৰিকাৰ নৱম বাছনিৰ টেইলৰ ফ্ৰিজৰ বিৰুদ্ধে খেলিব। আনহাতে দশম বাছনিৰ ফ্ৰান্সিচ টিএফও কোৱাৰ্টাৰ ফাইনেলত বেন চেলটনৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটি আকৌ এবাৰ পঢ়ি দিছো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 20 সংখ্যক আছিয়ান ভাৰত শীৰ্ষ সন্মিলন আৰু 28 পূৱ এছিয়া শীৰ্ষ সন্মিলনত অংশগ্ৰহণ কৰাৰ বাবে কাইলৈ দুদিনীয়া কাৰ্যসূচীৰে ইণ্ডোনেছিয়ালৈ ৰাওনা হ'ব। অসমত ক্ৰমবৰ্ধমান তাপমাত্ৰাৰ লগতে অতি বেছি আৰ্দ্ৰতাই ৰাজ্যজুৰি অস্বস্তিকৰ পৰিৱেশৰ সৃষ্টি কৰিছে। ৰাজ্যখনৰ গুৱাহাটীকে ধৰি বিভিন্ন নগৰ মহানগৰত তাপমাত্ৰাই 39.4 ডিগ্ৰী চেলচিয়াছ অতিক্ৰম কৰিছে। আজি শিক্ষক দিৱস। শিক্ষক দিৱস উপলক্ষে ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে আজি দেশৰ 75গৰাকী কৃতি শিক্ষকক চলিত বৰ্ষৰ ৰাষ্ট্ৰীয় শিক্ষক বঁটাৰে সন্মানিত কৰিব।
প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অশেষ ত্যাগ আৰু মহান প্ৰভাৱেৰে দেশৰ ভৱিষ্যত নিৰ্মাণৰ লগতে দেশৰ সপোনক প্ৰেৰণা যোগাই ৰখা শিক্ষকসকলক শিক্ষক দিৱসৰ পবিত্ৰ দিনত প্ৰণাম জনাইছে আৰু এছিয়া কাপ ক্ৰিকেট প্ৰতিযোগিতাত নেপালক পৰাস্ত কৰি ভাৰত ছুপাৰ ফ'ৰত প্ৰৱেশ কৰিছে। এতিয়া বাতৰি আজিলৈ ইমানেই।